নমস্কাৰ, জ্ঞানদীপ লাইফ এণ্ড ৱাল চেনেলত আপোনালোকৰ স্বাগতম। আজি CO5 হাইব্ৰিড নেপিয়াৰ ঘাঁহৰ কাটিং নিবলৈ দাদা এজন আহিছে, চাওঁ আহক। মই এইটো জ্ঞানদীপ দাদাৰ ইউটিউব চেনেলটো দেখা পাই মই নেপিয়াৰ ঘাঁহৰ কাটিং নিব আহিছিলোঁ। ঘাঁহখিনি খুবেই ভাল, ঘাঁহখিনি খুবেই ভাল, মানে কাটিং পাতবিলাকে যেনেকৈ ধাৰ নাই, একো নাই, ভাল লাগিছে কাটিংটো পাই। আৰু হেৰি, আপুনি আপোনালোকে দেখিছে এই কাটিংবিলাক গজালি ওলোৱা কাটিংবিলাকে দিছোঁ। হয়, আৰু এইবিলাক এই ধাৰ, এইটো ধাৰ খং নাথাকে পাতটো, সেইকাৰণে ছাগলীয়ে খুব খায়। আৰু দাদাক কেইটামান পাতো দিছোঁ যাতে খাই খুৱাই চাব ছাগলীখিনি খায় নে নাখায়। আৰু এইবিলাক কাটিংবিলাক আপোনালোকে চাওক, যিসকলক লাগে আমাক যোগাযোগ কৰিব। আৰু ভাল লাগিল আহিল দাদা আপুনি, আৰু এনেকৈ আগবাঢ়ি যাওক। আপোনাৰ ছাগলী ফাৰ্ম আছে ন? হয়, ছাগলী ফাৰ্ম আছে, ঠিকে আছে, ভালকৈ আগবাঢ়ি যাওক, এইটো আশা কৰিলোঁ আমি। আৰু এইখিনি প্ৰায় আজি আপোনাৰ 24 দিন হৈছে আমি ঘাঁহটো কাটিং কৰা, আৰু 24 দিনতে আপোনাৰ দেখিছে কিমান ধুনীয়াকৈ ওখ হৈছে, প্ৰায় আপোনাৰ 4 ফুটমান ওখ হৈছে। আৰু এইবিলাক আপোনাৰ কাটিংবিলাক গজালি ওলোৱা কাটিং, আৰু এইটো কাটিং চাওক আপোনালোকে, প্ৰায় 3টা 4টা গজালি ওলাইছে। তো আমি এনেকুৱা ধৰণৰ কাটিংবিলাকে দিওঁ, আৰু এইটো আমি বস্তাত পেকিং কৰি আছোঁ। আমি তিনিচুকীয়া, ধেমাজি, নলবাৰী, ইফালে বঙাইগাঁও, এইবিলাক ৰোডত আমি দি আছোঁ। ইফালে হোজাই লংকা, মৰিগাঁও, আৰু ইফালে শিৱসাগৰ, যোৰহাট, তিনিচুকীয়া। তো আমি সকলো ডিষ্ট্ৰিক্টতে দিবলৈ চেষ্টা কৰি আছোঁ, আৰু সকলো ডিষ্ট্ৰিক্টতে গৈ আছে আমাৰ কাটিংবিলাক। আৰু আজি ডেটলৈকেও আমি ইয়াত দি আছোঁ, ইয়াত দেখিছে আপোনালোকে পেকিং কৰি থকা হৈছে। তো যিসকলক লাগে আমাক যোগাযোগ কৰিব। আৰু আমি এইবিলাক বৰ্তমান গজালি ওলোৱা আৰু ফুল মিচিয়ৰ কাটিংখিনি দি আছোঁ। ইয়াৰ আপোনাৰ 90% ৰিজাল্ট ভাল পাব, অৰ্থাৎ 100 পিচ ল'লে তাৰ 90 পিচে জাৰ্মিনেশ্যন হ'ব। কি লাগ বেয়াত আপোনাৰ 10 পিচ 5 পিচ এটা বেয়া হ'ব পাৰে, বাকী আপোনাৰ 90% ৰিজাল্ট আছে। আৰু চাওক কিমান ধাৰ খং নাথাকে, এইটো প্ৰথম আপোনাৰ এইটো ফাৰ্ষ্ট কাটিঙৰ পাছত যিটো ওলাই ঘাঁহটো, তো সেইটো আপোনালোকক দেখুৱাই আছোঁ মই। এইটো ছেকেণ্ড কাটিঙৰ কাৰণে গৈ আছে, আৰু এইটো চাওক আপোনালোকে কিমান ধুনীয়া। আৰু ছাগলীয়ে খুব ভালকৈ খায়। আৰু সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাওক, ইয়াত আপোনালোকে দেখা পাব ছাগলীয়ে কেনেকৈ ঘাঁহবিলাক খাই আছে। তো সেইখিনি ভিডিঅ' ইয়াতে পাব, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ লাষ্টলৈকে চাব, লাষ্টলৈকে আপোনালোকে দেখা পাই যাব। আৰু লগতে আপোনাৰ কাটিংবিলাকো কেনেকুৱা কোৱালিটি আমি কাটিং পঠিয়াওঁ, তো সেইখিনিও আপোনালোকে এই ভিডিঅ'টোত দেখা পাব। আৰু এইখিনি আপোনালোকে দেখিছে প্ৰায় আজি 24 দিনত কিমান ধুনীয়াকৈ ওলাইছে। তো এনেকৈ ওলাই থাকিলে আপোনালোকে তেনেকৈ আপোনাৰ 7 বছৰ এই মুহাটোৰ পৰা আপোনালোকে এইদৰে ঘাঁহ পায়ে থাকিব। আৰু বিশেষকৈ এইটো যিটো ভেৰাইটি আজি দেখুৱাই আছোঁ বা কৰি আছোঁ, আপোনালোকে গমেই পায়, আমাৰ চেনেলত দেখিছেই, যিটো যিমানখিনি আমাৰ ভিডিঅ' আছে আপোনালোকে চাই ল'ব সকলো, CO5 যিটো হাইব্ৰিড নেপিয়াৰ ঘাঁহৰ। তো আপোনালোকে দেখাই পাব আৰু ইয়াত কিমান ধুনীয়াকৈ ছাগলীয়ে খায়, তাৰো ভিডিঅ' বনাই থোৱা আছে আপোনালোকে আমাৰ ভিডিঅ'ত, আমাৰ চেনেলত প্লে'লিষ্টত গৈ পেলাই আপোনালোকে সকলো ভিডিঅ' চাই ল'ব CO5-ৰ। আৰু এইটো 5 নম্বৰ প্ৰজাতি, আৰু এইটো CO3-4 নহয়, এইটো আপোনাৰ CO5, অৰ্থাৎ 5 নম্বৰ প্ৰজাতি ছুপাৰ নেপিয়াৰ জাতৰ। আৰু আপোনালোকে যিসকলক লাগে আমাক যোগাযোগ কৰিব, আৰু আপোনালোকে এই প্ৰজাতিটো লগাওক, ইয়াৰ ধাৰ খং নাই। আৰু বহুতে লৈ আছে, আমি দি আছোঁ, যোগান ধৰি আছোঁ, আৰু তেওঁলোকে ৰিজাল্ট ভাল পাইছে। আৰু ফাৰ্মখনৰ কাৰণে আপোনালোকে তেওঁলোকে 90% বহুত সহায় পাইছে এই ঘাঁহটোৰ পৰা, আৰু বহুত ভাল ব্ৰীডটো। আৰু আপোনালোকে যিসকলক লাগে আমাক যোগাযোগ কৰিব, ডিস্ক্ৰিপশ্যনত আমাৰ নম্বৰ আছে, আপোনালোকে মেছেজ কৰিব পাৰে ভিডিঅ'ৰ তলত। আৰু আহক, এই ছাগলীজনী আমি অলপ ইফালে ৱালৰ এইটো ছাইডে এৰি দিছোঁ, যাতে যিবিলাক আহি আছে ৱালৰ ছাইডত, তো সেইখিনি তাই চিকুটি খাব ধৰ, সেইটো কাৰণে মই তাইক লৈ আহিছিলোঁ ইফালে, যাতে খাওক যিকেইডাল ঘাঁহ ইফালে ওলাই আছে। বাকীখিনিত মুখ নলগাওঁ, কাৰণ ছাগলী মুখখন ভাল নহয়। তো এইখিনি তাই খাই যোৱাৰ পাছত আকৌ আমি কাটিং কৰিম ইয়াৰ, যিখিনিত তাই খাই কামুৰি দিয়ে, তো তাৰ 1 ইঞ্চি তলত আকৌ আমি ছিঙি ছিঙি দিওঁ, তো সেইখিনিৰ পৰা বীজাণুটো নোহোৱা হৈ থাকে ঘাঁহজোপাৰ কাৰণে। তো সম্পূৰ্ণ ভিডিঅ'টো চাওক, ছাগলীজনীয়ে ধুনীয়াকৈ উঠি পেলাই খাব, আপোনালোকে দেখাই পাব এতিয়া কিমান ধুনীয়াকৈ খায়। আৰু CO5টো ছাগলীৰ কাৰণে অতি প্ৰিয় খাদ্য, আৰু এইটো CO5 ভেৰাইটিটো কোমলীয়া ধাৰ খং নাথাকে কাৰণে ইয়াক ছাগলীয়ে 90% অৰ্থাৎ 100%ই ক'ব লাগিব, 100%ে ছাগলীয়ে বহুত ভালকৈ খায়, আপোনালোকে গমেই পাইছে, দেখাই পাইছে। তো কাটিংখিনিও আপোনালোকে দেখিয়ে আছে কিমান ধুনীয়া গজালি লোৱা কাটিঙে আমি প্ৰভাইড কৰি আছোঁ, ফুল মিচিয়ৰ দিওঁ আমি, আৰু ফুল মিচিয়ৰ দি হ'লে তাত গজালিও ওলাই যায় আৰু ভাল হয়। তো সেনেকুৱা কাটিঙে আমি প্ৰভাইড কৰোঁ। অলৰেডি এইবিলাক জাৰ্মিনেট আপোনাৰ ঘাঁহৰ সঁচ। তো আপোনালোকক যিসকলক লাগে যোগাযোগ কৰক, আমি বাছৰ মাধ্যমতে আপোনালোকক দিয়া ব্যৱস্থা কৰি আছোঁ সকলো ডিষ্ট্ৰিক্টত। কিছুমান কুৰিয়াৰ আছে উইদিন 2-3 দিনৰ ভিতৰত আপোনালোকক দি দিব, তো তেনেকুৱা কুৰিয়াৰ ছাৰ্ভিচ কিছুমানো আছে, তো আমি সিহঁতৰ থ্ৰুদিও আপোনালোকক প্ৰভাইড কৰিম, দি আছোঁ তেনেকৈ। তো আপোনালোকে আমাক যোগাযোগ কৰক, ডিস্ক্ৰিপশ্যনত আমাৰ নম্বৰ আছে, আৰু মেছেজ কৰক, ফোন কৰিব আপোনালোকে যিসকল নম্বৰ পাইছেই আমাৰ। তো আৰু এইটো 12 মহীয়া, আৰু এই ঘাঁহটোৰ বিশেষত্ব এটাই আছে, আপোনালোকে 12 মাহতে এই ঘাঁহৰ খেতিটো কৰিব পাৰিব। বাৰিষা বুলি নহয়, ইয়াক আপুনি ঠাণ্ডা দিনত ডিচেম্বৰ, নৱেম্বৰ মাহ, লগতে অক্টোবৰ, জানুৱাৰী, তো ফেব্ৰুৱাৰী, এইকেইটা মাহতো আপোনালোকে লগাব পাৰিব, কোনো সমস্যা নাই ইয়াৰ। তো আপোনালোকক গোটেই পদ্ধতি সম্পূৰ্ণ মই শিকাই দিম, আপোনালোকে কিদৰে কি প্ৰচেছত আপোনালোকে ইয়াক
খজবিলা পচাব বা রুব আর কি পদ্ধতি আপনাকে কম পানিতে আপনার জামিনেশন হব আর বাঁচি থাকবে খোয়ালি সময়ত আপনাকে আমাক যোগাযোগ করব আমি সকল জানাই দিম। আর জামিনেশন হওয়া কাটিং অর্থাৎ ই অলরেডি জিয়াই আছে, তো সেই কারণে এইবিল আপনি বারো মাহে লগাব পারে, কোনো সমস্যা নাই। তো মানে ভালদরে জানাই দিম আপনার কথাটো কি হয় আর কেনে আপনাকে রোপণ করব লাগবে, আর আপনাকে আমার ভালকে যোগাযোগ করো, আমি সকল তথ্য আপনার জানাই দিম। ধন্যবাদ, আপনাকে সম্পূর্ণ ভিডিওটা চাও।